নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী এতিয়াও সন্ধান লাভ কৰিব পৰা হোৱা নাই সংগীত পৰিচালক বৰুৱাৰ বিশ ঘণ্টা উকলি গ'ল কিন্তু এতিয়াও সন্ধান নাই বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা হৈছে ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশ্যন ভৰা ব্ৰহ্মপুত্ৰৰ পৰা সন্দেহত ভৰা ব্ৰহ্মপুত্ৰত পৰাৰ সন্দেহত ৰমেন বৰুৱাক বিচাৰি বৰ্তমান অভিযানত নামিছে এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ বৃহৎ দল চি চি টিভি ফুটেজৰ আধাৰত ব্ৰহ্মপুত্ৰত অভিযানত নামিছে এছ ডি আৰ এফৰ দুবাৰো ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰৰ দিশে গৈ থকা দৃশ্য বন্দী হৈছিল চি চি টিভিত ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা হৈছে জোতাৰ চিন চি চি টিভিত ব্ৰহ্মপুত্ৰৰ দিশে যোৱা পৰিলক্ষিত হোৱাৰ পাছতে ব্ৰহ্মপুত্ৰৰ পাৰত জোতাৰ চিন প্ৰত্যক্ষ কৰিয়েই ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰিছে আৰক্ষীয়ে সোমবাৰে নিশা ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে কামাখ্যালৈ আৰক্ষীয়ে চলাইছিল অভিযান আৰক্ষীৰ লগতে মাজনিশালৈ ৰমেন বৰুৱাক বিচাৰি অভিযান চলাই জুবিন গাৰ্গে ৰমেন বৰুৱাৰ বাসগৃহত উপস্থিত হোৱাৰ পিছতে লাচিত ঘাট কামাখ্যা মন্দিৰ শুক্ৰেশ্বৰ ভূটনাথ উজান বজাৰত জুবিন গাৰ্গে চলাইছিল অভিযান সোমবাৰে পুৱা প্ৰায় চাৰে দহ বজাত ঘৰৰ পৰা ওলাই গৈছিল আৰু তেতিয়াৰ পৰাই নিখোজ হৈ আছে বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা সোমবাৰে পুৱা চাৰে দহ বজাত ঘৰৰ পৰা ওলাই গৈছিল ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত বৰু বৰুৱাই পৰিধান কৰিছিল বগা কুৰ্তা পাইজামা পথত সংলগ্ন চি চি টিভিত বন্দী হৈছিল ৰমেন বৰুৱাই খোজকাঢ়ি যোৱাৰ দৃশ্য ঘৰৰ পৰা লতাশিলৰ গণেশ মন্দিৰলৈ ওলাই যোৱাৰ পিছৰে পৰা নিৰুদ্বেগ হৈ আছে বিশিষ্ট সংগীত পৰিচালকগৰাকী সোমবাৰে পুৱাৰে পৰা অফ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোন বৰ্তমান ব্ৰহ্মপুত্ৰত কেইবাটাও দলে এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ কেইবাটাও দলে চলাইছে অভিযান এছ ডি আৰ এফৰ দুবাৰুৱে ব্ৰহ্মপুত্ৰৰ পানীৰ গভীৰতাতো বৰ্তমান অভিযান চলোৱাৰ তথ্য প্ৰকাশ কৰিছে আমি দেখুৱাইছো উদ্ধাৰ অভিযানৰ দৃশ্য নিশাৰ ভাগতো এনেদৰে উদ্ধাৰ অভিযান চলোৱা হৈছে এয়া জুবিন গাৰ্গৰ উদ্ধাৰ অভিযানৰ দৃশ্য জুবিন গাৰ্গে কেইবাটাও স্থানত নিশা চলাঠ কৰিলে ৰমেন বৰুৱাৰ সন্ধানত শুক্ৰেশ্বৰ ঘাট কামাখ্যা লাচিত ঘাট কেইবাটাও স্থানত অভিযান চলোৱা হৈছে নিশাৰ ভাগত আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে ব্ৰহ্মপুত্ৰত পৰাৰ কাৰণ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপত ব্ৰহ্মপুত্ৰৰ পাৰত জোতাৰ চিন প্ৰত্যক্ষ কৰা হৈছে আৰু তাৰে ভিত্তিত বৰ্তমান অভিযান চলাই থকা হৈছে শৰাইঘাট দলং পৰ্যন্ত এই অভিযান চলোৱাৰ কথা প্ৰকাশ কৰিছে এছ ডি আৰ এফৰ বিষয়ববীয়াই আমি চি চি কেমেৰাৰ ভিজুৱেলটো আমি আহি পেলাই তেখেতৰ পৰা চাইছোঁ আমাৰ অফিচাৰৰ পৰা আহি পেলাই ভিজুৱেলটো আমি তেখেতৰ পৰা চাইছোঁ চাওঁতে তেখেতে খোজকাঢ়ি আহি আছিলে আহি থাকোতে থকা পজিশ্যনটোহে আমি দেখিছোঁ পিন ইয়াত যে পৰি গৈছে সেই পইচনটো আমি চি চি কেমেৰাত পোৱা নাই ভৰি খোজটো ভৰি খোজটো জনামতে ইয়াতে জোতা আছে জোতা থকাটো সত্য বুলি কৈছে জোতা জোতাৰ জোতাৰ খোজটো আছে জোতাৰ আপোনাৰ চিনটো পোৱা যায় ইয়াতে দেখিলে আমি আহি পেলাই আমি তাত খোজ নিদিয়াকে আমি চাইছোঁ বা অফিচাৰো দেখিছে ইয়াতে তেখেতৰ জোতা পিন্ধি অহাৰ মানে খোজ আছে আৰু জোতা পিন্ধি আহিছে তেখেতে ফুটেজতো আপোনালোকে নিশ্চয় দেখি পাব তেহেঁতৰ ভৰিত জোতা আছে বগা আপোনাৰ হেৰি আছে এইটো পাইজামা শ্বুট আছে পৰি যোৱাৰ সন্দেহ কৰিছে সেইটো সন্দেহ আমি ব্যক্ত কৰিছোঁ যিহেতু আমি নিজে চকুৰে দেখা নাই ইনফৰ্মেশ্যনৰ ভিত্তিত প্ৰাথমিক ইনফৰ্মেশ্যনৰ ভিত্তিত আমি এতিয়া চাৰ্চ অপাৰেচন আৰম্ভ কৰোঁ ইয়াতে আপোনাৰ এইয়া জোতাৰ খোজবিলাক দেখিছে জোতাৰ খোজ প্ৰাথমিক অৱস্থাত ইয়াতে জোতাৰ খোজ আছে ইয়াতে খোজ আছে সেইটো অনুভৱ কৰি আমি ইয়াৰ ৰেচকিউ অপাৰেচনটো আমাৰ আৰম্ভ কৰিছো দুবাৰো ইয়াত আহিছে আৰু দুবাৰো আমি আমাৰ তিনিগৰাকী আহিছে আৰু প্ৰয়োজন হ'লে আমার দুইজন তিনজনে সাফিসিয়েন্ট হয় এনেকা মুহূর্ত আর যেহেতু ব্রহ্মপুত্র পানি দেখিছে আপনার বড় সুত আছে আর ইয়াতে পড়া মানুষজন ধর ইয়াতে স্থিতি লৈ না থাকিব পারে তথাপি পৰা বোকা যেহেতু আছে বকাত ভর সুমায় পেল থাকিব পাৰে সেই অনুযায়ী আমি বোকাত সুমায় আমার এস ডি আর এফ দল আন্ডার ওয়াটারত গিয়ে পেলায়খলে চাওয়া চিতা করেছে আর ইত্যাদ নাই তারপর লাইন সার্চ করা হয়েছে এটা আমি অক্সিজেন লৈ ল পেল ইয়ার ইয়ারপাড়া আমার সার্চ অপারেশনটা আরম্ভ করা হয়েছে শুক্লেশ্বৰ হৈ পেলাই যিমানটো পাৰো আমি চোলা পিন্ধি আহিছে কোনোবা ঠাইত কাঁইট চাইট এইবিলাক উদ্ধাৰ অভিযানৰ শেহতীয়া তথ্য লাভ কৰিম পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছোঁ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে বিৰিঞ্চি কেনেদৰে চলি আছে উদ্ধাৰ অভিযান কি কি তথ্য আছে শেহতীয়াকৈ আপোনাৰ হাতত অঁ নিশ্চয় জয়ন্ত যে আচলতে যিগৰাকী বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰা আচলতে এইখন বজাৰ আমি এই মুহূৰ্তত দেখাইছোঁ যে এইখন বজাৰৰ মাজেদি আচলতে তেওঁ কালি দিন দিনৰ ভাগত তেওঁ আহিছিল আৰু একাংশ লোকে তেওঁক দেখা প্ৰত্যক্ষ কৰিছিল কিন্তু আচলতে কোনেও ভবা নাছিল যে তেওঁ আচলতে ব্ৰহ্মপুত্ৰৰ দিশে যাব বা তেওঁ কিবা উদ্দেশ্য লৈ ইয়ালৈ আহিছে কিন্তু এই মুহূৰ্তলৈকে আচলতে সঠিককৈ ক'ব পৰা নাই তেওঁ ব্ৰহ্মপুত্ৰৰ দিশে আচলতে কিয় আহিছিল বা এই ব বজাৰৰ মাজেদি তেওঁ প্ৰায় আচলতে তেওঁলোকৰ ঘৰত যি দৈনন্দিন যিখিনি আচলতে প্ৰয়োজনীয় বস্তু এইখন বজাৰৰ পৰাই তেওঁ বুলি একাংশ লোকে যিহেতু কৈছে গতিকে দেখা পোৱা গৈছে আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে যিহেতু দেখা পোৱা গৈছে যে শেষ লোকে যে মোবাইলৰ শেষ লোকেশ্যন পাইছিল উচ্চ ন্যায়ালয়ৰ পিছফালৰ এই স্থানত ব্ৰহ্মপুত্ৰৰ পাৰত আৰু একে সময়তে ভৰিৰ জোতাৰ খোজ আচলতে ইয়াত যিহেতু দেখা পাইছে গতিকে সকলোৱে আচলতে সন্দেহ কৰিছে যে যিহেতু তেখেতৰ যথেষ্ট বয়স হৈছে আশী আশীৰ্বৰ এগৰাকী ব্যক্তি গতিকে হয়তো কিবা কাৰণত তেওঁ ব্ৰহ্মপুত্ৰৰ এই দিশত আহোঁতে হয়তো পৰি যাব পাৰে গতিকে সেই সকলো চালি জাৰি চাইছে আৰু এই মুহূৰ্তত সাজু হৈছে আমাক দেখুৱাই আছে আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাই আকৌ সাজু হৈছে উদ্ধাৰকাৰী দল খন্তেক সময় বিৰতি লৈছে আৰু বিৰতি লোৱাৰ পিছত পুনৰ সাজু হৈছে বিৰিঞ্চি পুনৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে অন নিশ্চয় জয়ন্ত যে এনেধৰণে তেওঁলোকে কিছু সময় বিৰতিৰ অন্তত পুনৰ তেওঁলোকে এই স্থানত তেওঁলোকে আৰম্ভ কৰিব আৰু আৰম্ভ কৰি তিনিগৰাকীকৈ যিহেতু দুবাৰো তেওঁলোকৰ আছে তেওঁলোকে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ চাব আৰু যদিহে এই স্থানত তেওঁলোকে কোনো ধৰণৰ একো সম্ভেদ নাপায় তেতিয়াহ'লে তেওঁলোকে পুনৰ কাছাৰীৰ দিশেৰে গৈ তেওঁলোকে শৰাইঘাট দলঙৰ সমীপলৈকে আছিলে তেখেতসকলে এটা নিৰ্দিষ্ট লক্ষ্য নিৰ্ধাৰণ কৰি লৈছে যে তালৈকে তেওঁলোকে পাৰে পাৰে যে ক'ৰবাত কোনো দ স্থানত হয়তো তেওঁৰ যিহেতু কাপোৰ পিন্ধি আছে বুলি কোৱা হৈছে যিসকল অভিযানকাৰী দল তেওঁলোকে কৈছে যে কাপোৰ সেই কাপোৰ হয়তো কোনোবা হ'ল বা কিবা গছৰ দানি বা এনেকুৱাত হয়তো লাগি ধৰিব পাৰে গতিকে তেওঁলোকে পাৰে পাৰে এই মুহূৰ্তত আকৌ পুনৰ যাবৰ বাবে এই মুহূৰ্তত তেওঁলোকে প্ৰস্তুতি আৰম্ভ কৰিছে কিন্তু আচলতে কি কাৰণে এগৰাকী ৰমেন বৰুৱা এনেধৰণৰ ব্ৰহ্মপুত্ৰৰ ইমান আচলতে কাষলৈকে আহিছিল সেইটো এই মুহূৰ্তলৈকে আচলতে কোনেও ভাবিব পৰা নাই গতিকে এগৰাকী বয়োজ্যেষ্ঠ লোক এগৰাকী স্বনাম ধন্য শিল্পী গতিকে তেওঁ কি কাৰণত আচলতে ব্ৰহ্মপুত্ৰৰ ইমান সমীপলৈকে আহিল বা কি কাৰণত তেওঁ ব্ৰহ্মপুত্ৰত পৰি যোৱা এটা অৱস্থা হ'ল গতিকে সেই সকলোখিনি কথা যিহেতু আৰক্ষীয়ে নিজাববীয়াকৈ এই মুহূৰ্তত তদন্ত কৰি আছে কিন্তু কালিৰ নিশাৰ ভাগৰ কথা যদি কোৱা হৈছে জুবিন গাৰ্গে নিজেই আহি উদ্ধাৰ অভিযানকাৰী দলৰ লগত তেওঁলোক তেওঁ সহযোগিতা কৰিছে নিজেই কামাখ্যা পৰ্যন্ত তেওঁ বিচাৰিছে আৰু তাৰপাছত দেখা পোৱা গৈছে নিশা বহু দেৰিলৈকে আচলতে এছ ডি আৰ এফৰ দলত ইয়াত নিৰীক্ষণ কৰিছে তেওঁ জোতাৰ খোজ নিৰীক্ষণ কৰিছিল যে কেনেধৰণে ইয়াত আহি পৰি যাব পাৰে গতিকে এছ ডি আৰ এফৰ যিগৰাকী বিষয়াই তেওঁ কৈছে যে তেওঁ যিহেতু বয়স হৈছে জোতা পিন্ধি আছিল কাপোৰ আছিল গতিকে তেওঁ হয়তো পানীত পৰি যোৱাৰ পিছত উঠি আহিব নোৱাৰিল গতিকে তেনেধৰণৰ এটা পৰিস্থিতি হ'ব পাৰে বুলি কৈছে এই মুহূৰ্তত এয়া দেখিছে যে দুবাৰো সাজু হৈছে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ অভিযান চলাবৰ বাবে আৰু দেখা পোৱা গৈছে যে উচ্চ ন্যায়ালয়ৰ পথত যি চি চি টিভি কেমেৰা আছে সেই চি চি টিভি কেমেৰাত স্পষ্ট হৈছিল যে এযোৰ বগা সাজ পিন্ধি জোতা পৰিধান কৰি তেওঁ লতাশিলৰ যি গণেশ মন্দিৰ আছে গণেশ মন্দিৰৰ দিশে তেওঁ আহিছিল কিন্তু অহাৰ পাছত তেওঁ সেই বজাৰৰ যি আচলতে তলেদি যিটো পথ আহিছে সেই প পথেদি তেওঁ নামি আহিছিল কিন্তু তেতিয়া আচলতে উদ্দেশ্যটো কি আছিল সেই সময়ত তেওঁ বজাৰ কৰিব আহিছিল নে কাৰোবাক লগ ধৰিব হৈছিল নে তেওঁ আচলতে অকলশৰে থকাৰ বাবে তেওঁ খোজকাঢ়িবৰ কাৰণে আহিছিল সেই সকলোখিনিকে এই মুহূৰ্তলৈকে ক্ৰিয় নাজানে কিয়নো কালি তেওঁৰ যিগৰাকী ভাতৃ তেওঁ কৈছে যে তেওঁ কাকো ঘৰৰ পৰা যেতিয়া ওলাই যায় তেওঁ কাকো একো নকয় তেওঁ নিজাকৈ ওলাই যায় আৰু নিজে নিজে সেই ঘৰত সোমায় গতিকে এই ক্ষেত্ৰত অসুবিধা হৈছে পৰিয়ালৰ লোকসকলৰ কাৰণে যে ক'ৰ কি কাৰণে তেওঁ ব্ৰহ্মপুত্ৰৰ দিশত যাব লগা হ'ল কি কাৰণে ব্ৰহ্মপুত্ৰ দিশত তেওঁ আহিছিল সেই সকলোখিনি কথা এই মুহূৰ্তত বুজাত সকলোৰে অসুবিধা হৈছে কিন্তু একে সময়তে লতাশীল থানাৰ আৰক্ষী বা এছ ডি আৰ এফৰ দল এই মুহূৰ্তত তেওঁৰ সন্ধান যিহেতু যান অব্যাহত ৰাখিছে গতিকে সকলোৱে আশা কৰিছে যে এনেধৰণে যাতে সুকলমে যাতে এগৰাকী বিশিষ্ট সংগীত পৰিচালক ঘৰলৈ সুকলমে যাতে উভতি আহে সকলোৱে আশা কৰিছে সকলোৱে আশা কৰি দুটাকৈ তেওঁলোকৰ পৰিয়ালৰ ফোন নম্বৰ যিহেতু দিছে হয়তো তেওঁ ব্ৰহ্মপুত্ৰৰ দিশে আহিছিল কিন্তু ইয়াৰ পৰা হয়তো তেওঁ উভতি গৈছিল কোনোবা বেলেগ স্থানত তেওঁ হয়তো যিহেতু আশীৰ উৰ্ধাৰ এগৰাকী ব্যক্তি তেওঁ হয়তো কিছু কথা পাহৰি যাব পাৰে গতিকে হয়তো বেলেগ স্থানলৈকো যাব পাৰে গতিকে কোনো লোকে যদি সেই ব্যক্তি ৰবেন বৰুৱা শিল্পীগৰাকী যদি দেখিছে তেতিয়াহ'লে ততালিকে তেওঁলোকৰ পৰিয়ালৰ লগত যোগাযোগ কৰিব কৈছে আৰক্ষীৰ লগত যোগাযোগ কৰিবলৈ কোৱা হৈছে গতিকে এই ক্ষেত্ৰত যে সকলোৱে আশংকাহে কৰিছে এই মুহূৰ্তত যে ক'ব নিশ্চিত তথ্য এইটো নহয় যে তেওঁ ব্ৰহ্মপুত্ৰতে পৰি গৈছে বা কোনোবা স্থানত গুচি গৈছে এই কথাটো নিশ্চিত নহয় কিন্তু সকলোৱে গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছে বিৰিঞ্চি আৰু আনুমানিক আৰু সন্দেহৰ ভিত্তিত বা আশংকা কৰি ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰি এই অভিযান বৰ্তমান চলাই থকা হৈছে বিৰিঞ্চি আপুনি সংযুক্ত হৈ থাকিব বিভিন্নজনৰ মন্তব্য আছে এই খবৰ লাভ কৰাৰ লগে লগে সকলোৱে আশ্চৰ্য প্ৰকাশ কৰিছে সকলোৱে এই মুহূৰ্তত উদ্বিগ্ন হৈ আছে দীপেন বৰুৱা ভাতৃ দ্বীপেন বৰুৱাৰ মন্তব্য আছে জুবিন গাৰ্গৰ ভাষ্য আছে লগতে স্থানীয় একাংশ লোকৰ ভাষ্য আছে আমি সেই ভাষ্যসমূহ আগবঢ়াই ল'ম আমাৰ জনাই আৰু সোনকালে চি চি টি ভিৰ ভিজুল পাইছোঁ আৰ চি টি ভি ভিজুল পাইছোঁ দহটামানৰ ভিজিঅল আমি পাইছোঁ দহটা বজাত তাতে সেইফালে হাইকৰ্টৰ ফালে খোজ কাঢ়ি গৈছে কবলৈ একো নাই এতিয়া মানুহজন হেৰাইছে এতিয়া বিচাৰোঁ আমি চাওঁ পুলিচ উলিচো আমাক সহায় কৰিছে চিনাকি মানুহ যোগানখিনি আছে আমি চাওঁ গোটেই আৰু ইমান দূৰলৈ যোৱা মানুহ নহয় ওচৰতে থাকে সদায় এইটো এটা কথা নৱগ্ৰহ মন্দিৰৰ দিশে যেতিয়া গৈছিল তেওঁ খঙত কিবা কৈ যোৱাৰ দৰে কিছুসংখ্যক লৈ মই গম নাপাওঁ দেই এইটো নৱগ্ৰহত চাইছিলে নেকি কোনোবাই গৈছিলে নেকি কিছুসংখ্যক প্ৰত্যক্ষদৰ্শীয়ে কৈছিল যে তাত বেলেগ মানুহ গৈছে নাই চাবলৈ যোৱা নাই হ'ব চাওঁ কি কৰিব পাৰি দুপৰীয়া মোক ফোন কৰিলে মই শুই আছিলোঁ আঢ়ৈটা বজাত যে মীৰা কি ৰীণা গোস্বামী ৰীণা গোস্বামী বুলি আপুনি গম পায়নে হেৰি ৰমেন্দা নাই কি ৰ ঘৰলৈ অহা নাই তাৰপিছত আহিব কি যেনিবি ক'ৰবাত জাজ তাজ কৰি আছে নেকি নহয় বোলে চবে বিচাৰ সুচাৰ লগাইছে এনেকুৱা সেই তেতিয়াহে গম পাওঁ মই সেয়াই আৰু এতিয়ালৈকে নাই মানুহ মোবাইল ফোন অফ ছুইচ অফ পাইছোঁ তেখেতো আপোনালোকক অৱগত নকৰাকৈ ক'তো নাযায় আগত আগত নাই নকয় তেনেকৈ কৈ নাযায় মই খুব কম কথা কয়তো তেনেকৈ কথা নকয় মই অমুকত যাওঁ বুলি কৈ নাযায় তেতিয়া মই কৈ যাম মই পৰহি নলবাৰীত প্ৰগ্ৰেম কৰিব গৈছোঁ নলবাৰী টাউনত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত মই ৰমেন্দাক কৈ গৈছোঁ মই অকণমান দেৰি হ'ব আৰু দৰ্জাখন নামাৰিম এনেকৈ মই কৈ যাওঁ কিন্তু ৰমেন্দাকতো ক'ৰবাত গ'লে কৈ নাযায় মানে সেইটো নেচাৰটো তেনেকুৱা মানে মানে কিবা নকওঁ বুলি যে ইচ্ছা কৰি নোকোৱা নহয় মানে নেচাৰটো তেনেকুৱা হয় আহিমেইটো আৰু তেনেকুৱা ধৰণে সেইকাৰণে আমি গম নাপাওঁ কেতিয়া ক'ত যায় ক'ত ক'ৰ আহে তেনেকুৱা আৰক্ষীৰ তৰফৰ পৰা কিবা গম পাইছে আৰক্ষীৰ তৰফৰ পৰা মই গম পোৱা নাই মই এনে পাৰ্থ চত্য মহন্তক ফোন কৰিছিলোঁ তেওঁ দিল্লীত আছে এনেই লতাশিলত এখন হেৰি দিয়া আছে এফ আই আৰ আৰু ইফালে পিতৃৰ নিৰুদ্দেশৰ বিষয়ে সামাজিক মাধ্যম যোগে জানিবলৈ দিছে জীয়ৰী বৰ্ণিকা বৰুৱাই দেউতা তুমি ক'ত গুচি গ'লা কুৱাৰে পৰা ফোন কৰি আছো বুলি এক আবেগিক বাৰ্তা পোষ্ট কৰি কোনো লোকে ৰমেন বৰুৱাক দেখিলে এইট ফ'ৰ জিৰ' ফ'ৰ জিৰ' থ্ৰী এইট ওৱান থ্ৰী ফাইভ আৰু নাইন থ্ৰী নাইন ফ'ৰ নাইন থ্ৰী এইট ছিক্স টু জিৰ' এই দুটা নম্বৰত যোগাযোগ কৰিবলৈ আহান জনাইছে জীয়ৰী বৰ্ণিকা বৰুৱাই নিৰুদ্দেশ সন্দৰ্ভত লতাশিল থানাত অৱগত কৰিছে পৰিয়ালৰ লোকে আমি উদ্ধাৰ অভিযান সন্দৰ্ভত তথ্য আমি জনাই আছোঁ আমাৰ দৰ্শকসকলক সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকা আছে এই মুহূৰ্তত উদ্ধাৰ অভিযানস্থলীৰ পৰা বিৰিঞ্চি চাব গ'লে সমগ্ৰ ঘটনা এতিয়া গভীৰ ৰহস্যৰ মাজত একাংশ প্ৰত্যক্ষদৰ্শীয়ে জনাইছে যে ডেৰমান বজাত নৱগ্ৰহ পথত প্ৰত্যক্ষ কৰিছিল এগৰাকী মহিলাই কিন্তু চি চি কেমেৰাত যি দৃশ্য বন্দী হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপত তাৰ সময় আছিল দহ বাজি চল্লিছ মিনিট পুৱা বিৰিঞ্চি নিশ্চয়ি চি টিভিজুৱেল দেখা পোৱা গৈছে আৰু একাংশ লোকে প্ৰত্যক্ষদৰ্শী মতে যে এক বজাত আচলতে তেওঁক কোনো এটা স্থানত আচলতে লগ পাইছে কিন্তু সেই কথাখিনিত আচলতে কিছু অমিল আছে গতিকে আৰক্ষীয়েও এই ক্ষেত্ৰত যথেষ্ট সমস্যাত পৰিছে যে সেই সময়খিনিৰ ভিতৰত যে দহ বজাৰ পৰা এটা বজাৰ ভিতৰত তেওঁ সেই সময়খিনি আচলতে ক'ত আছিল কি কৰিছিল সেই কথাটোক লৈ যথেষ্ট আচলতে সমস্যাৰ সৃষ্টি হৈছে কিন্তু এই মুহূৰ্তত দেখাইছোঁ যে এন এছ ডি আৰ এফৰ এটা দল পুনৰ তেওঁলোকে সাজু হৈছে যে অভিযান চলাব কিছু সময় বিৰতিৰ অন্তত তেওঁলোকে পুনৰ আকৌ এটা অভিযান চলাবৰ কাৰণে সাজু হৈছে যে এই স্থানৰ পৰা উচ্চ ন্যায়ালয়ৰ সমীপৰ পৰা তেওঁলোকে যি আচলতে শৰাইঘাট ব্ৰীজ আছে সেই শৰাইঘাট ব্ৰীজ পৰ্যন্ত তেওঁলোকে অভিযান অভিযান যি ৰাবাৰ বুট আছে সেই ৰাবাৰ বুট লৈ তেওঁলোকে যাব প্ৰয়োজনত তেওঁলোকৰ যদি আৰু জোৱান দৰকাৰ হয় আৰু জোৱান তেওঁলোকে আনিব দাদা আপুনি যদি অকণমান আগবাঢ়িব পাৰে মই আপোনালোকৰ অকণমান কথা পাতিব খুজিম অভিযান আজি আপোনালোকৰ যিহেতু দিনজোৰা চলি থাকিব হয় আমি দিনজোৰা চলি থাকিব বুলি ধৰি লওক আমাৰ পাঁচটালৈকে এটা সময়সীমা থাকে বা আছে যিটো পাঁচটাৰ পিছত আমাৰ ৰেস্কিউ অপাৰেচনটো নহয় এতিয়া যে অপাৰেটিং কৰা মানুহবিলাক তেখেতে আৰু সুস্থ সৱল থাকিলে অপাৰেচনটো কৰিব পাৰে হয় সেই অনুযায়ী আমি পাঁচটালৈকে অপাৰেচন টাইমটো থাকে আৰু নিশাৰ ভাগত আমাৰ অপাৰেচন বিশেষকৈ মানে বন্ধ থাকে আৰু কিছুমান পৰিচয়ন আছে প্ৰয়োজন হ'লে পৰিচয়ন ঠাইবিলাকত যেনেকুৱা কুঁৱা পুখুৰী তেনেকুৱা ধৰণৰ হ'লে আমাৰ নিশাও অভিযানটো চলাব পাৰে ব্ৰহ্মপুত্ৰ ডিভাৰৰ ক্ষেত্ৰত আপোনাৰ নিশা অভিযান চলোৱাৰো কঠিন হয় যি যিবিলাক অপাৰেটৰ থাকে আমাৰ ডায়ে ডি ডেলিভাৰ অপাৰেটৰ তেখেতসকলৰ কিছুমান অসুবিধাৰ সৃষ্টি হয় তেখেতে অসুবিধা হ'লে আমাৰ ডিপ ড্ৰাইভাৰ বা অপাৰেচন কৰাৰ অসুবিধা হয় যিজন মানুহ পোৱাৰ বাবে বা আমি তেখেতক উদ্ধাৰ কৰাৰ বাবে অসুবিধা হয় এতিয়া জোৱান আৰু দুবাৰো বা আপোনালোকৰ যি আছে আৰু আনিব নহয় এতিয়া যিকেইজন আছোঁ আমাৰ চাৰি পাঁচজন জোৱান আছোঁ ইয়াতে ডিপ ড্ৰাইভাৰ তিনি চাৰিজন আছোঁ এইকেইজন চাফিচিয়েণ্ট আৰু যদি পৰৱৰ্তী আৰু পুনৰ এক্সেছ যদি আমাৰ ধৰক ৰাবাৰ বৰ্ড লাগে তেতিয়াহ'লে আৰু জোৱান ধৰক আহিব বেলেগৰ পৰাও আৰু ব্ৰহ্মপুত্ৰত এতিয়া যিহেতু পানীৰো সুত বেছি আছে পানীও বেছি গতিকে কিছু সমস্যাৰো হ'ব আপোনালোকৰ সমস্যা নিশ্চয় হ'ব ইয়াতে ধৰি লওক পানীৰ সোঁটোৰ কাৰণে সমস্যা হয় বেছি যিহেতু আমাৰ ডিপ ড্ৰাইভাৰ তলত থাকিব মানে ট্ৰিষ্টি থাকিব নোৱাৰে আমাৰ ইয়াৰ আগতেই ইয়াৰ আগত আপোনালোকৰ অহাৰ আগতে আমাৰ ইয়াৰ পৰা ডিপ ড্ৰাইভাৰ তলত নামি পেলাই তন্ন তন্নকৈ তলবিলাক চাইছে বেজবিলাক চাইছে পানীৰ তলৰ তাত কোনো ধৰণৰ আপোনাৰ লাগি থকা বা তেওঁৰ তেওঁৰ যিটো পোছাক আছে পোছাকত ডাল বা কটা এনেকুৱা ধৰণৰ ডাল চাল লাগি থকাৰ কোনো সন্দেহ পোৱা নাই আৰু তেওঁ তেওঁৰ জোতা চেনেল বা এনেকুৱা লগত থকা পলিথিনো আমাৰ উদ্ধাৰ হোৱা নাই এতিয়া পৰৱৰ্তী এতিয়া আমি আকৌ আগলৈকে আমাৰ চাৰ্চ অপাৰেঞ্চ কেৱল এতিয়া কেৱল আশংকা এটা কৰিছে তেওঁ জোতাৰ যিটো খোজ আছিল বুলি কোৱা যায় যে সেই আশংকাৰ ভিত্তিতে আচলতে আমাক অভিযান চলাইছে আচলতে এই জোতাৰ চিনটো তেখেতৰ যদি হয় আমি সেইটো নিৰ্ধাৰিতভাৱে ক'ব নোৱাৰোঁ আমাক যিটো ইনফৰমেচন দিছে খবৰ দিছে সেই অনুযায়ীহে আমি ইয়াৰ পৰা চাৰ্চ অপাৰেঞ্চটো আৰম্ভ কৰিছোঁ এতিয়া কোনো ধৰণৰ সম্ভেদ পোৱা নাই যিহেতু সোঁতটো কাৰণে সমস্যা সেইটো হয় বাৰু তথাপি আমাৰ যেতিয়া সজুলি আছে সঁজুলি দি পেলাই মানুহজন তাতে থকাৰ ব্যৱস্থা কৰি লোৱা হয় আৰু ইয়াৰ পৰৱৰ্তী আৰু কিবা ধৰি লওক এক্সেছ মানুহ লাগিব বেছি মানুহ লগাৰ ক্ষেত্ৰত আমি ওপৰলৈকে খবৰ দিম তাৰপিছত আমাৰ নিশ্চয় জয়ন্ত্ৰ যে তেখেতসকলে এইবাৰ দুবাৰো পানীত পানীৰ গভীৰতাত পুনৰ অনুসন্ধান চলাব আশংকা কৰা অনুসৰি ব্ৰহ্মপুত্ৰত পৰাৰ যি আশংকা কৰা হৈছে সেই মৰ্মে এই অভিযান চলাই থকা হৈছে বিৰিঞ্চি দেখুৱাই থাকক দৃশ্য আন কেইবাগৰাকীও লোকৰ মন্তব্য আছে আমি সমান্তৰালকৈ জনাইছো এই খবৰ লাভ কৰি বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ নিৰুদ্দেগ হোৱাক লৈ উদ্বিগ্ন হৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা টেলিফোনযোগে আৰক্ষী আয়ুক্তৰ পৰা ঘটনাৰ বুজ লৈছে মুখ্যমন্ত্ৰীয়ে নিখোজ ৰমেন বৰুৱাক শীঘ্ৰেই উদ্ধাৰৰ বাবে আৰক্ষী আয়ুক্তক বিশেষ ব্যৱস্থা গ্ৰহণৰো নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ সাংস্কৃতিক ক্ষেত্ৰৰ এগৰাকী বৰেণ্য কাণ্ডাৰী বিশিষ্ট সংগীত পৰিচালক শ্ৰীৰমেন বৰুৱা ডাঙৰীয়া আজি পুৱাৰ পৰাই নিৰুদ্বেগ হৈ থকা খবৰটিত আমি গভীৰভাৱে চিন্তিত হৈছোঁ তেখেতৰ অনুপস্থিতিয়ে পৰিয়াল বন্ধু বান্ধৱী আৰু তেখেতৰ অগণন অনুগামীক চিন্তিত কৰি তুলিছে মই গুৱাহাটী আৰক্ষী আয়ুক্ত শ্ৰী দিগন্ত বৰাক কোনো ত্ৰুটি নৰখাকৈ বৰুৱাদেৱৰ সন্ধান উলিয়াবলৈ ক্ষীপ্ৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহান জনাইছোঁ এনেদৰে একছ হেণ্ডেলত মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে আৰু সেইমৰ্মে নিশাৰ পৰাই বৃহৎ আৰক্ষী মোতায়ন কৰা হৈছে উদ্ধাৰ অভিযানত নামি পৰিছে আৰক্ষীৰ বৃহৎ দল একেদৰে এছ ডি আৰ এফৰ এটা বৃহৎ দল বৰ্তমান নামিছে ব্ৰহ্মপুত্ৰৰ বুকুত ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰি চলি আছে পুৱাৰে পৰা উদ্ধাৰ অভিযান কৰিলে ইয়াৰ পৰা আমলখি লৈছো সোধা নাই দোকানীজনো নাছিল ভাত খাব গৈছিল আমিও মাতা নাই আহিছে নাই কোনোদিন দেখা নাই আজি দেখিছো আমি গমেই নাপাওঁ কোনোদিন কাছাৰী বজাৰলৈ আহিছে বাৰু বজাৰ কৰিব হলে উজান বজাৰতে বজাৰ কৰে কেতিয়াবা বহিলে আইডিয়েল ফাৰ্মাচীত বহে গণেশ মন্দিৰত বহে কিন্তু এই চাইডটো যে মানে তেখেত আহিছে এইটো অলপ আচৰিত ধনৰ কথা মানে কিয় আহিছে এইফালে সেইটোৱে হয় হয় তাকেই অঁ তাকেইটো আৰু তাতে ইয়াত আহি যে প্ৰেছাব কৰিছে বুলি কৈছে কথাটো সেইটো তেখেতৰ কাৰণে বহুত মানে ডাঙৰ কথা যে মানে তেখেত আহি পেলাই ইয়াত হেৰি কৰিছে সেইটো অলপ আচৰিত ধনৰ কথা ৰমেন্দাই কেতিয়াও আমি দেখা নাই আমি সৰুৰ পৰাতো ৰমেন্দিছোঁ আৰু সদায় মানে সৰস্বতী ৰাজহাটোৰ নিচিনা বগা পাইজামা বগা পাঞ্জাৱী একদম শান্তশিষ্টভাৱে অহা যোৱা কৰে খোজকাঢ়িয়ে অহা যোৱা কৰে গতিকে সেইজন মানুহ আহি ইয়াত আহি ইয়াত পেচাব কৰিব কথাটো অকণমান মানে চিন্তা কৰিবলগীয়া কথা যে তিয়হৰ কাৰণে হৈছে এটা আমলখি এটা আমলখিও বুটলি লৈছে তেওঁ কেতিয়াও মন্দিৰৰ পৰা বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ যিখিনি বাট সেইখিনি বাট মানে খুব ফাষ্ট তেওঁ বকি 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 অহা যোৱা কৰিছে তাৰে এগৰাকী মহিলাই দেখিছে আৰু তেখেতে তেখেতৰ জীয়েকক খবৰ দিছে তেখেতে কৈছে নহয় তেওঁ মানে যেতিয়া নিউজত পালে মানুহজন তেওঁ ইমান ভালকে ৰোমেণ্টাক চিনি নাপায় যেতিয়া নিউজত পালে ন নিউজত পোৱাৰ পিছত কৈছে অ এইজন মানুহকেতো মই দেখিছো আজি বকি বকি গৈ আছে গামোচা এখন আছে হাতত হয় বিষ্ণু মন্দিৰৰ পৰা তলৰ পৰা কৈছে এইজন মানুহকেতো মই দেখিছো বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ সেই বাট যোৱা দেই তেওঁ ঘৰৰ পৰা চাহ তাহ খাই বুলি গণেশ মন্দিৰতে বহি থাকে বাৰটা চাৰে বাৰটা মান বজাত আজি তাই যেতিয়া ভাত খাবলৈ অহা নাই তেতিয়া ফোন কৰি আছে তেতিয়া ফোন চুইচ অফ তেতিয়াহে গম পাই তাই মানে বাৰটামান বজাৰ পৰা ফোন কৰিছে ছোৱালীয়ে কোৱা নাই তাৰপিছত তাই কণ্টিনিউছ এটা মান বজাৰ পৰা ফোন কৰি আছে গৈ পেলাই মানে এতিয়া হেৰি কৰিছে আৰু ৰমেন বৰুৱা অসমীয়া চলচ্চিত্ৰৰ এগৰাকী সংগীত পৰিচালক আৰু কণ্ঠশিল্পী ঊনৈছ বছৰ বয়সত তেখেতে জ্যেষ্ঠ ভাতৃ ব্ৰজেন বৰুৱাৰ সৈতে যুটীয়াভাৱে ঊনৈছশ ঊনষাঠি চনত মুক্তি লাভ কৰা নীপ বৰুৱা পৰিচালিত ছবি আমাৰ ঘৰত সংগীত পৰিচালনা কৰে উনৈশ উনসত্তর সনত মুক্তিপ্রাপ্ত ব্রজেন বড়ার ড প্ৰথম স্বতন্ত্র রূপত সংগীত পরিচালনা করে ড বেজবরার সুরিয়া গীত সমূহ ছবি সুপার ডুপার হিট হওয়ার অন্যতম আছিল তেখেতে মুঠতে সাতাইশন ছবিত স্বতন্ত্র রূপত সংগীত পরিচালনা করেছে ইয়ার দুখন বাংলা ছবি এই ছবি আছিল অসমীয়া ছবি সুন্মা আর ককাদেউতা নাতি আর হাতীর বাংলা রূপান্তর রমেন অসমীয়া ছবিত কণ্ঠদানো করেছে অকল আমাৰ বুলি ন সমগ্ৰ অসমবাসীৰ বাবে এটা অতি দুখৰ খবৰ যে যিগৰাকী ব্যক্তি ৰমেন বৰুৱা মই এতিয়া ক্লাছ কসমানত পঢ়ি আছোঁ এইখন স্কুলত পঢ়োঁ আমি ডক্টৰ বেজবৰুৱা মুহূৰ্তত সময়ত মই নিজে আছোঁ ৰমেন্দ্ৰাই গীত পৰিচালনা কৰিছে আৰু আমি ৰাতিপুৱা সদায় দাদাই বগা পাঞ্জাৱী কুৰ্তা পিন্ধি আমাৰ ঘৰৰ সন্মুখত দাদা সদায় যে আকৌ সদায় তিনিবাৰমান আপডাউন কৰে কেতিয়াও গাড়ীত উঠা দেখা নাই সেই ৰমেন্দা আজি হঠাতে মই এতিয়া বাগৰগঞা নামঘৰত আমি এখন মহিলা ভাওনা নাটকৰ আশাৰ চলি আছিলে তাত হঠাৎ ফোন পালোঁ তেনেকৈ ৰমেন্দা মিচি আমি অলপ তদপ বস্তুৰ তথ্যটোক আমি দহজনকৈ ক'ব নোৱাৰোঁ আৰু তেওঁলোক কনফাৰ্ম কৰিলোঁ আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সদনত বাজেট দাখিল বিত্তমন্ত্ৰীগৰাকীয়ে দুহেজাৰ চৌব্বিছ পঁচিছ বিত্তীয় বৰ্ষৰ বাবে দাখিল কৰিব বাজেট এঘাৰ বজাত পাঠ কৰিব বাজেট ভাষণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব বাজেট নিৰ্মলা সীতাৰমণৰ এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মুৰাৰ্জী দেশাইৰ অভিলেখ ভংগ কৰিব ভূতপূৰ্ব বিত্তমন্ত্ৰী মুৰাৰ্জী দেশাইয়ে ক্ৰমাগতভাৱে পাঁচখন পূৰ্ণাংগ বাজেট আৰু এখন অন্তৱৰ্তীকালীন বাজেট দাখিল কৰিছিল একেদৰে ভূতপূৰ্ব বিত্তমন্ত্ৰী মনমোহন সিং আৰু প্ৰণৱ মুখাৰ্জীয়ে ক্ৰমাগত পাঁচবাৰ বাজেট দাখিল কৰিছিল বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এইবাৰৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ফেব্ৰুৱাৰীত অন্তৱৰ্তীকালীন বাজেট দাখিল কৰিছিল সোমবাৰে আৰম্ভ হোৱা বাজেট অধিৱেশন ঊনৈছটা কৰ্ম দিনৰে বাৰ আগষ্টত পৰ্যন্ত চলিব সোমবারে বাজেট অধিবেশনের পূর্বে সংবাদমেল সম্বোধন করে এই বাজেটক অমৃতকালের বাজেট আখ্যা দিছে লগতে কৈছিল এইখন বাজেটেই পাঁচ বছৰীয়া কার্যকালক দিক নির্দেশনা করি এই বাজেটেই বিকশিত ভারতের সপোনৰ ভেটি নির্মাণ করব আমি খবর অব্যাহত রাখি সময় এটা চমু বাণিজ্যিক বিরতি they do my